মন্দিৰৰ সন্মুখত উপৱিষ্ট এইখন পূজাৰে পুৰোহিত দশৰথ হেমব্ৰম, তেখেতৰ মুখতে শুনক তেওঁ কি কয়। আমি হলোঁ এই মন্দিৰ সৃষ্টি মাতা কালী মন্দিৰে পুৰোহিত, মই বামুণ পূজাৰী। এইটো কথাটো মানে আমি কোৱা আছে আজি ৰাতি মানে পূজা আছে। অঁ অঁ, এই সৃষ্টি মাথা, সৃষ্টি মাথা। আচ্ছা আচ্ছা, ঠিক আছে, এইটোৱেতো ক'লোঁ, ঠিক আছে।